মুকলিৰ প্ৰাক্ষণত জিলিকি উঠিছে মালিগাঁও উৰণীয়া সেতু। ৰামধেনু আকৃতিৰে নিৰ্মাণ মালিগাঁও উৰণীয়া সেতু 2.63 কিলোমিটাৰৰ এইখন অসমৰ দীৰ্ঘতম ৰোড অভাৰ ব্ৰিজ। ৰামধেনু আকৃতিৰে নিৰ্মাণ হৈছে মালিগাঁও উৰণীয়া সেতু 2.63 কিলোমিটাৰ। এইখন হৈছে অসমৰ দীৰ্ঘতম ৰোড অভাৰব্ৰিজ আৰু বহু জল্পনাৰ কল্পনাৰ অন্তত 30 আগষ্টত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিব মালিগাঁও উৰণীয়া সেতু। বহু জল্পনা কল্পনাৰ অন্তত 30 আগষ্টত মুকলি কৰা হ'ব উৰণীয়া সেতুখন। মুকলিৰ আগমুহূৰ্তত বিশেষভাৱে সজাই তোলা হৈছে, লগোৱা হৈছে বিশেষ আকৃতিৰ লাইট পোষ্ট। অসমৰ কৃষ্টি, সংস্কৃতি, কলা আদি বিভিন্ন দিশত দাঙি ধৰিছে চিত্ৰশিল্পীসকলে। এবাৰ থিমটো আছিলে ফ্লোৰা এণ্ড ফনা অফ আছাম নৰ্থ ইষ্ট, তো সেয়াই সেইটোক লৈ আমি কাম কৰি আছোঁ। তাৰ উপৰিও টেক্সটাইলো আছিলে, টেক্সটাইল আমাৰ তিনিটা গ্ৰুপে কৰিছে, তিনিটা বেলেগ বেলেগ টীমে কৰি আছে। তাৰ মাজতে আমি টীম লিভিং আৰ্টো আছোঁ অলপ, প্ৰায় 18-19-20টামান খুঁটা পোষ্ট তলৰখিনি মেইনলি। তো সেয়াই এতিয়া আৰু অলপ কাম বাকী আছে, বাকী এনেই হৈ গৈছে। অসমত আমাৰ অসমৰ বা ওচৰে পাঁজৰে পোৱা নৰ্থ ইষ্টৰ আমাৰ বন্যপ্ৰাণী, চৰাই আৰু উদ্ভিদ, গছ, সেইবোৰৰ ওপৰতে কৰিছোঁ যাতে। আৰু সিফালে আছে কলা সংস্কৃতি, আমি নাই কৰা বাৰু সেইখিনি, বস্ত্ৰও কৰি আছে কিছুসকলে। তো সেয়াই আমাৰখিনি বন্যপ্ৰাণী আছে বেছিভাগ, আৰু চৰাই আছে, গছ আছে, সেয়াই কি অলপ মানে মানুহে চিনি নোপোৱা কিছুমান বস্তু চিনাকি কৰি দিওঁ। এবাৰ বেলেগ আমাৰখিনি অলপ বেলেগ হয়, মানে কিছুমান চিনি নোপোৱা জীৱ জন্তু আছে মানুহে, আমাৰ অসমীয়া মানুহ আমি আগতে নাজানিছিলোঁ তেনেকুৱা কিছুমানো আছে। সেইবোৰ দেখি মানে ৰাইজে চিনি পাব যে আমাৰ ইয়াত এনেকুৱা এবিধ জীৱ আছে বা এনেকুৱা। অসমীয়া বাদ্যযন্ত্ৰ বন্যপ্ৰাণীসমূহ অংকন, অসমৰ সাজ পোছাক অৰণ্যৰ দৃশ্য অংকন সেতুখনৰ তলত। চব প্ৰথমে অসমত এয়া প্ৰথমবাৰ হৈছে যে অভাৰ ব্ৰিজৰ তলত এনেকুৱা ধৰণৰ ছবি আপোনালোকে দেখিবলৈ পাইছে। তো খুব ভাল লাগিছে তেনেকুৱা ধৰণৰ কাম কৰি পেলাই। আৰু তলৰ পিলাৰখিনিত আমি অসমৰ যিসমূহ বন্য প্ৰাণী আছে সেই প্ৰাণীসমূহক অঁকাৰ চেষ্টা কৰিছোঁ, লগতে উদ্ভিদসমূহো আমি ইয়াত দিব চেষ্টা কৰিছোঁ, আৰু টেক্সটাইল আমাৰ কিছু খুঁটাত আমি অংকন কৰিছোঁ। ঠিক তেনেদৰে ওপৰত দেখিবলৈ পাব যে ৰামধেনুৰ 7টা ৰং, সেই 7টা ৰঙক লৈ আমি যি ধৰণে নতুন ডিজাইন কৰিব পাৰোঁ তেনেধৰণে বিভিন্ন ধৰণৰ ডিজাইন আমি ইয়াত ক্ৰিয়েট কৰি আছোঁ আৰু বিভিন্ন ধৰণে ডিজাইন কৰি আছোঁ। যিহেতু ৰামধেনুৰ 7টা ৰঙে এটা ভাল এটা বতৰা আনিব, তাৰ বাবে আমি ৰামধেনুৰ 7টা ৰং ব্যৱহাৰ কৰিছোঁ। আৰু আমাৰ কোম্পানী এটা আছে আপোনাৰ অৰ্গেনাইজেশ্যন অৱনিশ্যা কালাৰ্ছ বুলি, তাৰ উদ্যোগত আমি কামটো হাতত লৈছোঁ। বৰ্তমান আমাৰ ওচৰত প্ৰায় 35 গৰাকীমান শিল্পীয়ে দিনে ৰাতিয়ে একেলগে কাম কৰি আছে, আৰু সকলোবোৰ শিল্পী চৰকাৰী চাৰুকাৰু কলা মহাবিদ্যালয়ৰ শিক্ষাৰ্থী, আৰু কিছুসকল ফ্ৰীলেঞ্চাৰো আছে বাহিৰৰ পৰা পাছ আউট হোৱা, যেনেকৈ শান্তি নিকেতন, তেনেকুৱা ধৰণৰ আৰ্টিষ্টো ইয়াত আমাৰ লগত জড়িত হৈ আছে। আমাৰ কাম আজি আমি হেণ্ড অভাৰ কৰিম, আমাৰ প্ৰায় 100% কমপ্লিট হৈছে এতিয়ালৈকে। মালিগাঁও উৰণ সেতু নামেৰে নামাকৰণ থাকিব এই সেতুখন। তিনিআলি জংচনত থাকিব পৃথিৱী গ্লোব। উৰণি সেতুৰ লেণ্ডিং পইণ্টত থাকিব 2টা স্পীড ব্ৰেকাৰ। মহানগৰীত যানজঁট নিয়ন্ত্ৰণৰ বাবে এক বৃহৎ সকাহ হৈ উঠিব দীৰ্ঘতম উৰণীয়া সেতুখন। মহানগৰবাসীৰ বাবে 30 আগষ্টত উৎসৰ্গিত হ'বলগীয়া এই সেতুখন ইতিমধ্যে সজাই পৰাই তোলা হৈছে। প্ৰতিটো খুঁটাত ৰং তুলিকাৰে বিভিন্ন ধৰণে অংকন কৰা হৈছে। ৰাইজলৈ এতিয়া আহ্বান, মহানগৰীক হিচাপে আপুনিও থু পিক নেপেলোৱাকৈ সৰ্বাংগ সুন্দৰ কৰি ৰাখক। কি ক'ম আৰু, সেইটো কাম নকৰিব। পিক পেলাওঁতে অলপ চাই চিতি পেলাব লাগে, বা বেলেগৰ গাটো পৰি যাব পাৰে তেনেকৈ যদি পেলাই দিয়ে, একদম গম নোপোৱাকৈ যদি গম নোপোৱাকৈও কৰিছে, তেতিয়া যদি গম নোপোৱাকৈ কৰিবও নালাগে কামটো। সামান্য জ্ঞান আছিলে এইটো, এটা এইটো জানিব লাগে চবেই, যে এনেকৈ পিকোৱাটো য'ত ত'ত কৰিব লাগে, আৰ্ট থাকক বা নাথাকক এইটো বেলেগ কথা, কিন্তু পাব্লিক স্পেচত এনেকৈ য'ত ত'ত পিকাবই নালাগে, যিয়ে নহওক, তাত নৰ্মেল প্লেইন ৱাল এখন হ'লেও তাতো পিকাব নালাগে।
আৰু এইবাৰ আচলতে পিলাৰ আছে, খুঁটাখিনিত আছে, খুঁটাখিনি ঢুকি নাপাব যদি যদি বেলেগ কিবা নাপাব, এইবাৰ ওচৰৰ পৰা আহিবলৈ যদি সেইটো কৰে তেতিয়াহ'লে আৰু বেলেগ কথা। চি চি টিভি লগাব পাৰে বা যিকোনো ধৰণৰ বেলেগ ক্ৰাইমো হ'ব পাৰে, সেইকাৰণে চি চি টিভি থাকিবই লাগে। হয় আচলতে চাওক, আমি দিনে ৰাতি ইয়াত কাম কৰি আছোঁ, ৰাতি আমি 3-4 কাম কৰোঁ, আমাৰ শিল্পীসমূহ কাম কৰি আছে। তেনেক্ষেত্ৰত যদি জনসাধাৰণে ইয়াত পিক পেলাই লেতেৰা কৰে, এইটো এটা খুব বেয়া কথা। আৰু আমাৰ অসমত যিহেতু আমি এইটো ৰিপ্ৰেজেণ্ট কৰি আছোঁ যে ক্লিন চিটিৰ কাৰণে, সেইটো অকণমান ব্যাঘাত জন্মিব তাত। আৰু মই চৰকাৰলৈ অনুগ্ৰহ কৰিম যাতে ইয়াত ডাষ্টবিনৰ ব্যৱস্থা কৰে, যিহেতু আমাৰ ইয়াত ডাষ্টবিনৰ ব্যৱস্থা কৰিলে লেতেৰাটো অকণমান কম হ'ব বুলি মই ভাবোঁ। ভিডিঅ' জাৰ্নেলিষ্ট কৈলাশ কলিতাৰ সহযোগত গৰিমা শৰ্মা, ৰিপৰ্ট টাইমিক।